অ'কে হেল্ল' এভৰিমান ৱেলকাম বেক টু দাই চেনেল পাৰ্থ প্ৰতীম মজুমদাৰ ছ' পুনৰ এটি নতুন ভিডিঅ'ত আপোনালোকসকলকে মই স্বাগতম জনাইছোঁ আই গেছ টু থাউজেণ্ড প্লাছ ষ্টুডেণ্টছে আমাৰ লাষ্ট ভিডিঅ'টো চালে ফৰ্টি ফাইভ ডেজ এছ এম চি ডেভেলি প্ৰিপেৰেশ্যন এণ্ড থেংক ইউ ফৰ ৱাটিং ডেট ভিডিঅ' বিকজ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বনোৱা হৈছিলে এণ্ড খুবেই মৰম পালোঁ এণ্ড ইয়াৰ পৰা এটা কথাও গম পোৱা যায় যে ষ্টুডেণ্ট কিমান আছে যোনে চিৰিয়াছলি প্ৰিপেৰেচন কৰি আছে চ' ইট ইজ এৰাউণ্ড টুৱেণ্টি থ্ৰী হাণ্ড্ৰেড প্লাছ ষ্টুডেণ্টছ যোনে প্ৰিপেৰেচন কৰি আছে এণ্ড কিছুসংখ্যক ষ্টুডেণ্ট হয়তো মোৰ ভিডিঅ' চোৱাও নাই তেওঁলোকেও প্ৰিপেৰেশ্যন কৰি আছে চ' হ'লেও এটা আইডিয়া পোৱা যায় আৰু যে কিমানখিনি মানুহে প্ৰিপেৰেশ্যন কৰি আছে চি ডব্লিউ ইৰ কাৰণে এনি হওক লেট ষ্টাৰ্ট উইথ দিছ ভিডিঅ' এছ আম চি ডব্লিউ টুৱেণ্টি টুৱেণ্টি ফ'ৰ আমাৰ এবাৰ পেপাৰ টাফ কিয় হ'ব পাৰে কিয় এবাৰ কম্পিটিশ্যন বেছি হয় বা কিয় এবাৰ আমাৰ পেপাৰখন অকণমান ডিফিকাল্ট হ'ব পাৰে বা কেনেকুৱা টেপৰ কম্পিটিশ্যন আমি সেইটো চাম পাঁচটা পইণ্টত চাম চ' ভিউটো শেষলৈকে চাব বিকজ আপোনাৰ কাৰণে বহুতখিনি বস্তু আছে যিখিনি বস্তু হয়তো আপুনি ভিউটো চালে গম পাব এণ্ড একৰ্ডিংলি প্ৰিপেৰেশ্যন কৰিব পাৰিব ৱাইজ চি ডি বিল ইজ টফ বেচিকেলি পেটাৰ্ণ চেঞ্জ হৈছে আমাৰ টু থাউজেণ্ড চেভেনটিনত তাৰ আগতে আমাৰ ডেফিনেটলি আমি জানো যে আমাৰ হাণ্ড্ৰেড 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 তেনেকুৱাকৈ আমাৰ আছিলে এণ্ড এতিয়া আমাৰ ডেফিনেটলি ফ'ৰ এইট্টি মাৰ্ক্সৰ হয় ওৱান টুৱেণ্টি কুৱেশ্যনছ ফ'ৰ প্লাছ ফ'ৰ মাইনাছ ওৱান থাকে এণ্ড পেটাৰ্ণ চেঞ্জ হৈ গৈছে ৰাট চ' টু থাউজেণ্ড ছেভেনটিন এইটিন নাইনটিন টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টু টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ দিছ ইয়েৰ অকে এণ্ড যদি আপুনি পেটাৰ্ণ চেঞ্জ হ'লেও চাই সেইটো মই নট অনলি নিগেটিভ নাথাকাৰ পৰা নিগেটিভ থকাটো বুজাইছোঁ বাট মই এইটোও বুজাইছোঁ যে কুৱেশ্যনছৰ ডিফিকাল্টি লেভেল কেনেকুৱা টাইপ হৈছে বা পেটাৰ্ণ কেনেকৈ চেঞ্জ হৈছে নট অনলি ফ্ৰম দা নন নিগেটিভ টু নিগেটিভ বাট অলছ' হাউ দ্য হ'ল প্ৰচেছ আপুনি এবাৰ চালে গম পাই যাব পি ৱাই কিউজ ডেফিনেটলি ৰাইট অ'কে এইটো ইম্পৰ্টেণ্ট কথা হয় যে জইণ্ট টেলিগ্ৰাম ফৰ ফ্ৰী কিয় বিকজ মই তাতে ফৰ ফ্ৰী যিখিনি পি ৱাই কিউ আছিলে সোতৰ ওঠৰ চৈধ্য পোন্ধৰ এভৰিথিং মানে যিখিনি আছিলে পি ৱাই কিউ সেইখিনি মই আপলোড দি দিছোঁ এণ্ড লগতে কিছুমান ফ্ৰী মক টেষ্টো ইয়াত আপলোড দিয়া গৈছে অলৰেডি এণ্ড আহিবলগীয়া সময়গতে মই আপোনালোকৰ কিছুমান ফ্ৰী মেটেৰিয়েলছ ভেলু এডিশ্যনৰ কাৰণে ইয়াত আপলোড দি থাকিম চ' জইন কৰিব পাৰে ফৰ ফ্ৰী বিকজ আপোনাৰ কাৰণে হেল্পেই হ'ব এট দি এণ্ড ৰাইট অলৰেডি থাউজেণ্ড প্লাছ ষ্টুডেণ্টছে জইন কৰিছে চ' ইফ ইউ অলছো গেট হেল্প ডেন ডেফিনেটলি ইট ইজ বেটাৰ ফৰ ইউ হোৱাইট চি ডি বিলি ষ্টপ চিট চিন এই চিনেন জে চি বিকজ এতিয়া কোনোবা এজন ষ্টুডেণ্টে যেতিয়া জে মেইন দিয়ে বা জেই ইডভান্স দিয়ে তাৰপিছত যদি কিবা বেকআপ অপশ্যন চাই বা যদি নিট দিয়ে যদি বেকআপ অপশ্যন চাই কিবা তেন ডেফিনেটলি এ ই চি বা জে ই চিত পঢ়িবৰ কাৰণে চাই তাকো ক'ৰ ব্ৰাঞ্চত বিকজ কোনেও মানে ধৰক যিখিনি ব্ৰাঞ্চেছ ইমান ৰিনাউণ্ড নহয় বা ফেমাছ নহয় বেচিকেলিছৰ প্লেচমেণ্ট অকণমান কম হয় তাত পঢ়িব নিবিচাৰে বিচাৰে ক'ৰ ব্ৰাঞ্চেছ এণ্ড ক'ৰ ব্ৰাঞ্চে কিমান এটা আছে ফাইভ হাণ্ড্ৰেড টেন এইখিনি মিলাই পিনে এই চিট আপোনাৰ ছিট আছে ফ'ৰ টুৱেণ্টি জে চিট আছে থ্ৰী ছিক্সটি যদি ট'টেল এড কৰে ডেন ডেফিনেটলি বেছি থাকিব বাট ডেফিনেটলি আমি ক'ৰ ব্ৰাঞ্চৰ কথা কৈছোঁ ফাইভ হাণ্ড্ৰেড টেন আছে এণ্ড ইনক্লুডিং চি এ চি এ চিট আপোনাৰ বিশটা চিট আছে চি এছ চেনেল কম্পিউটাৰ চেন্স এণ্ড ইঞ্জিনিয়াৰিং এণ্ড জে চিট আছে ছিক্স চিটাৰ ট' টুৱেণ্টি প্লাছ ছিক্সটি এইট্টি হৈ গ'ল এণ্ড যদি আপুনি এইটি প্লাছ কৰে ফাইভ হাণ্ড্ৰেড টেনৰ লগত ফাইভ নাইণ্টি হৈ গ'ল অ'কে ছ' ক'ৰ ব্ৰাঞ্চে আপোনাৰ ফাইভ হাণ্ড্ৰেড টেন চিট আছে এণ্ড যদি আপুনি চি এছ ইনক্লুড কৰে যিটো ক'ৰ ব্ৰাঞ্চ নহয় বাট বহুত ফেমাছ হয় ছ' ফাইভ নাইণ্টি চিটছ মানে ধৰক ছশটা চিট আছে এণ্ড ছশটা চিট এক্সপেৰিয়েঞ্চ কিমান দেখাই দেখিটো মোৰ ভিডিঅ' চোৱা মানুহ তেইছশ তাতকৈ বেছি আছে এণ্ড মইতো কওঁ যে মোৰ ভিডিঅ' সকলোৱে চাই মে বি টেন পাৰ্চেণ্ট মানুহে মোৰ ভিডিঅ' চাইছে বা টুৱেণ্টি পাৰ্চেণ্টে চাইছে চ' সেই হিচাপত আপুনি এতিয়া কেলকুলেশ্যন কৰি চাব বিকজ যোনে পৰীক্ষা দি আছে মোৰ ভিডিঅ' চাব সেইটো নহ'ব পাৰে হয়নে ত' গম পায় যে কম্পিটিশ্যন কিমান হয় ইয়াৰ পৰা অ'কে ৱাই চিডিউল ষ্টফ ৰিজাৰ্ভেশ্যন এজ অলৱেছ ৰিজাৰ্ভেশ্যন আপুনি অঁ গম পায় যে অলৰেডি অ' বি চি আছে চিডিউল কাষ্ট আছে চিডিউল ট্ৰাইভ আছে আদাৰ্ছ মানে মৰণ মটক আছে দেন আপোনাৰ এন চি চি কটা থাকি যায় দেন আপোনাৰ এক্স ছাৰ্ভিচমেন কটা থাকি যায় হয়নে স্পৰ্টছত কোনোবা বহুত ভাল কৰিলে থাকি যায় চ' এনেকুৱাকৈ আপোনাৰ বহুতখিনি মানে চিট গুচি যায় বিকজ আপোনাৰ স্পৰ্টছৰ এজনক দিব দেন মৰণ মটক দিব দেন ডেফিনেটলি আপোনাৰ যিখিনি পি ডাব্লিউ ডি থাকে কেণ্ডিডেট দিব সিহঁতক দেন আৰু থাকে তেনেকুৱাকৈ টি গাৰ্ডেনাৰ দিব এক্স চাৰ্ভিচমেনক দিব এটা এটাকৈ চিট আপোনাৰ বহুতখিনি চিট গুচি যায় তেনেকে ঠিক আছে অ বি চি ফিফটিন পাৰ্চেণ্ট এছ চি ফিফটিন পাৰ্চেণ্ট এছ টি ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্ট আই গেছ আৰু ছেভেন পাৰ্চেণ্ট ত' এইখিনি ৰেচিঅ' থাকে জেনেৰেলৰ কাৰণে কিমান থাকে হাৰ্ডলি ফিফটি পাৰ্চেণ্ট এনেকেই জেনেৰেলৰ কাৰণে নহয় একচুৱেলি আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে হয় আনৰিজাৰ্ভ তাতে অ বি চিৰো মানে ষ্টুডেণ্ট আহিব পাৰে এছ টি অ আহিব পাৰে এছ টি অহিব পাৰে বাট ইণ্টাৰেষ্টিং কথাটো এইটো হয় যে কম্পিটিশ্যন জেনেৰেলতকৈ বেছি অ' বি চিৰ কাৰণে হৈ যায় কাৰণ যদি আপুনি এপ্লাই কৰিছে ৰিজাৰ্ভেশ্যনৰ থ্ৰোৰে মানে অ' বি চি থ্ৰোৰে দেন অ' বি চি মানুহ বহুত বেছি থাকে হয়নে ত' বিকজলি মানুহ বহুত বেছি থাকে তেনেৰেলতকৈ ইনফেক্ট দেখা যায় চি ষ্টুডেণ্টচ থাকে ত' জেনেৰেলৰ কাৰণেতো টাফ থাকেই বাৰু অবিয়াচলি অ বি চিৰ কাৰণে অভিয়াছলি কম আছে এণ্ড চিটছৰ ডেফিনেটলি সেই হিচাপত ঠিকেই আছে বেচিকেলি এইটো আপোনালোকৰ কাৰণে হেল্পৰ কাৰণে বাট আমি হোৱাটছআপ গ্ৰুপটো কমন ৰাখিছোঁ যাতে এটা কমিউনিটিটিট বিল্ডআপ হয় এণ্ড ষ্টুডেণ্টছে বহুতখিনি হেপী অলৰেডি ফিফটি ফাইভ ফিফটি ফাইভ প্লাছ ষ্টুডেণ্ডেণ্ডেণ্ডেণ্ডেণ্ডছেই কৰিছে যদি আপুনি বিচাৰে যেন ডেফিনেটলি গুগল ফৰ্মখন ফিল আপ কৰিব পাৰ তলত ডেছক্ৰিপশ্যনত লিংক আছে বিকজ লাষ্ট ওৱান মান্থে বাকী আছে এণ্ড অলৰেডি ফিফটি পাৰ্চেণ্ট আমাৰ টেষ্ট কাভ হৈয়ে গ'ল বাট ষ্টিল নেভাৰলেছ আপুনি জইন কৰিব পাৰে বিকজ ফুল টেষ্টখিনি এতিয়াও বাকী আছে হয়নে অকে এইখিনি আপোনাৰ হেল্পৰ কাৰণে হয় বেচিকেলি ত' যদি মন যায় ল'ব পাৰে বিকজ বহুতে গমেই নাপায় এণ্ড সেইকাৰণে মই বস্তুটো জনাই আছো আপোনালোকক এডভান্স কুৱেশ্যন যদি আপুনি লাষ্টৰ পেপাৰখন চাই যদি আপুনি জে ডব এডভান্সৰ পেপাৰ চাইন তিনিটা চাৰিটা কুৱেশ্যন আপোনাৰ জে ই এডভান্সৰ আহি গৈছে যে মেইনটোতো বহুত কমন থাকে ৰাইট চ' কুৱেশ্যনছ ডিফিকাল্টি লেভেল বহুতখিনি বাঢ়ি গৈছে আগৰ নিচিনা চেডবেল নাই য'ত মানে আপোনাৰ বহুত ইজি কুৱেশ্যন সুধিছিলে বা ডাইৰেক্ট ষ্ট্ৰেট ফৰৱাৰ্ড কুৱেশ্যন সুধিলে এতিয়া আপুনি পেন পেপাৰ ইউজ কৰিব লাগিব আপুনি কনচপ্ট ইউজ কৰিব লাগিব এণ্ড ইউ হেভ টু হেভ এ গুড নলেজ এণ্ড গ্ৰেছ অফ দ্য পেপাৰ ফিজিক্স ইজ লেণ্ডি বহুতে ফিজিক্স জানে ডাইৰেক্ট ফৰ্মুলা বেড ৰাট্ট মাৰি যায় বাট নহ'ব বিকজ লেণ্ড দি আহে পেপাৰখন অকণমান আপুনি ভালকৈ জানিব লাগিব ফাষ্ট হ'ব লাগিব চ' এনেকৈ আপোনাৰ থাকে অকণমান ইছ্যুজ য'ত মানে আপুনি যদি ভালকৈ প্ৰেক্টিছ নকৰে যদি আপোনাৰ ভালকৈ প্ৰেক্টিচ নাই বাট কনচেপ্ট আছে তেতিয়া কাম নাহিব এণ্ড সেইখিনিৰ কাৰণে বেচিকেলি মৰ্ক্সবিলাক দিব লাগে পি ৱাই কিউজবিলাক চল্ভ কৰিব লাগে তাৰ কাৰণে এক্সোৱেলি আমি পেপাৰবিলাক ৰিলিজ কৰিছিলোঁ আমাৰ মৰ্ক টেষ্ট ৰিলিজ কৰিছিলোঁ হয় ন অ'কে ৱাই চিড ডাভ নিট এক্সপিৰিয়েঞ্চ ইন ফ্লাছ লাষ্ট বাট নট দ্য লিষ্ট লাষ্ট পইণ্ট হয় ফিফ পইণ্ট হয় বাট ম'ষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় কিয় বিকজ মেক্সিমাম নিট এক্সপিৰিয়েঞ্চ যাৰ সপোন থাকে মেডিকেলত যোৱা ডেফিনেটলি তেওঁলোকে হয়তো কিবা অকণমান মাৰ্কছ কম যাব পাৰে ত' ফাৰ্ষ্ট এটেম্প্টত বা ছেকেণ্ড বা থাৰ্ড এটেম্প্টত তেওঁলোকে এজ এ বেকাৰ অপশ্যন চিজেবলি ৰাখে ত' যদি আপুনি চাই দেন ডেফিনেটলি ইঞ্জিনিয়াৰিং কলেজত ফিফটি পাৰ্চেণ্টতকৈ বেছি চিটছ ম'ষ্ট প্ৰবেবলি নিটৰ ষ্টুডেণ্টছখিনিয়ে কভাৰ কৰে অভিয়াচলি এইটো ডাটা মই ক'ৰ পৰা উঠোৱা নাই বা মই নিজৰ ফালৰ পৰা কৈ আছোঁ বাট ইট ইজ ফ্ৰম মাই অ'ন এক্সপিৰিয়েঞ্চ বিকজ মই লাষ্ট ফ'ৰ ফাইভ ইয়াৰ্চৰ পৰা এই ফিল্ডত আছো এণ্ড আই ন' মেনী অফ মাই ষ্টুডেণ্টছ হু আৰ ষ্টাডিং ইন এ ই চি আৰ জে ইচি এনি আদাৰ কলেজেছ যোনে নিট এছপিডেণ্ট আছিলে ইনফেক্ট আমাৰ প্ৰেজেণ্ট আমাৰ এ এ চি টি এছ বেটছৰ মেণ্টাৰ হয় হিমাংশু লাষ্ট ইয়াৰ হাণ্ড্ৰেড এণ্ড টুৱেলভ ৰেংক পাইছিলে নাও এ এই চিত বৰ্তমান মেকানিকেলত পঢ়ি আছে ত' সি যে নিট এছপুডেণ্ট নিট এছপিডেণ্ট আছিলে ইনফেক্ট মোৰ ষ্টুডেণ্ট কৃষ্ণা বৰা নাও চি যেন জে ইচিএচ ত' নিট ষ্টুডেণ্ট আছিলে ফাৰ্ষ্ট এটেম্টত জে চি পাই গ'ল চ' তেনেকৈ ধেৰ এগজাম্পল আছে চিদাৰ্থ শিৱম অলৰেডি এতিয়া মেডিকেল এম বি বি এছ মেডিকেল ত' তেনেকুৱা হা মেডিকেল মেডিকেল হয় এতিয়া বাট প্ৰথমতে এডমিশ্যন লৈছিলে চি ডব্লিউ ডি পেলাই ত' তাতে ওৱান ইয়াৰ পঢ়িলে পাই গ'ল চ' ল'ব গ'লে বহুত ভিতৰত দীঘল হৈ যাব বাট আই এম জাষ্ট টেলিং যে নিট এক্সপিৰিয়েঞ্চ বহুতখিনি আছে যোনে মানে চিটটো লৈ থৈ দিয়ে এণ্ড তাত এজ এ বেকআপ অপশ্যন ৰাখি থৈ দিয়ে মানে চি ডাব্লিটো তো তাৰ কাৰণে মানে বহুতখিনি জেই এক্সপেৰিয়েঞ্চৰ মানে এটা দিগদাৰ হৈ যায় বা চি অলপমান দিগদাৰ হৈ যায় এনেবাৰটো জেই পাৰ্চেণ্টেল লাগে নাইণ্টি থ্ৰী পইণ্ট টু অ'ৰ ছামথিং কৈছে পাৰ্চেণ্টেল ত' যিখিনি ষ্টুডেণ্টে নাইণ্টি থ্ৰী পাইছে তেওঁলোকেও আনকি মানে এলিজিবল নহয় জে ডাব্লি ইত ৰাইট চ' নাইণ্টি পুৱাবিলাকো এলিজিবল নহয় ত' কম্পিটিশ্যন এইবাৰ খুবেই মানে বেছি আছে ত' যোনে মানে ভাবি আছে যে চি ডাব্লি বহুত ইজি হয় একমাহ পঢ়ি হৈ যাব বা দুই তিনি ঘণ্টা হৈ যাব বা মকটেশ নি তাকে হৈ যাব পি ৱাই কিয় নাচালেও হৈ যাব ত' সেইসকলৰ ষ্টুডেণ্টছৰ কাৰণে ভিডিঅ'টো বনোৱা হৈছে এনি ভিডিঅ' আপোনাক মটিভেট কৰিবৰ কাৰণে হয় অফক'ৰ্চ যে ৰিয়েলিষ্টিকেলি আমি কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগে নট টু ডিমটিভেট যে চিটি বুলি বহুত টাফ হয় এনে আপুনি চিট নাপায় তো ডেফিনেটলি ইট ইজ ফৰ যে প্ৰেক্টিকেলিটি হয় এণ্ড যে প্ৰিপেৰেশ্যন কৰিব লাগিব যিটো কম্পিটিশ্যন আছে সেই হিচাপত এণ্ড কম্পিটিশ্যন ডেফিনেটলি এইবাৰ বেছি আছে লাষ্ট ইয়াৰতকৈ বিকজ অফ আমি জানো যে যেই পাৰ্চনেটেল ওপৰত গুচি গৈছে এণ্ড নীট এছপেৰেণ্টৰো ইনফ্লাঞ্চ থাকিবই এণ্ড বাকীখিনি ফেক্টৰিছটো আগৰ পৰাই চলি আছে আপোনাৰ ৰিজাৰ্ভেশ্যন এন হ'ল ত' আপুনি ভালকৈ যদি প্ৰিপেৰেশ্যন কৰে ভালকৈ প্ৰেক্টিছ কৰক ভালকৈ প্ৰিপেৰেচন কৰক আমাৰ হোৱাটছএপ গ্ৰুপ আছে ফ্ৰীত জইন কৰিব পাৰে অলৰেডি ফ'ৰ হাণ্ড্ৰেড প্লাছ মেম্বাৰছে জই কৰিছে টেলিগ্ৰাম গ্ৰুপ থাউজেণ্ড প্লাছ মেম্বাৰ্চ জইন কৰিছে ত' আপুনি জইন কৰিব পাৰে তাত ফ্ৰী মেটেৰিয়েলছ ফ্ৰী আপডেটছখিনি দিয়া যায় এইখিনি আপোনাৰ ফ্ৰী কাৰণে হয় এণ্ড যদি আপুনি বিচাৰে আমাৰ ই এছ এ ডি এছ বেটছ জইন কৰিব পাৰে আপোনাৰ হেল্পৰ কাৰণে হ'ব এণ্ড অলৰেডি গুগল ফৰ্ম তলত লিংক দিয়া থাকিব তাত গৈ পেলাই জাষ্ট ফৰ্ম ফিল আপ কৰিব এণ্ড ফিজ আপোনাৰ থাউজেণ্ড হয় থাউজেণ্ড ওৱান জিৰ' ফ'ৰ নাইন হয় ত' সেইটো ফিজেই হয় আপোনাৰ বেচিকেলি ত' জইন কৰিব পাৰে থেংক ইউ ফ'ৰ ৱাচিং দা ভিডিঅ' নেক্সট কি ভিডিঅ' বিচাৰে মোক ডেফিনেটলি জনাব কমেণ্ট চেকশ্যনত আই ডেফিনেটলি ৰাই টু মেক দা ভিডিঅ' থেংক ইউ ফৰ ৱাটিং